নমস্কার সকল তোমালোকে জানাই যে বর্তমান সময়ত আমার যে নিকেতন বন্ধ চলি আছে আর বন্ধর সময়স আমি দুই ধরনের পাঠ আগবাই লোলীয় আর ভবিষ্যতেও আমি এই অনলাইন আর অফলাইন দুটা পদ্ধতি পাঠ লৈ আগবাই লো লাগবে তার আজি আমি দশম শ্রেণীর ছাত্র ছাত্রী সকল কথা মনত রাখি আমি এটা ভিডিও প্রস্তুত করছি আৰু সেই ভিডিঅ'টোত তোমালোকৰ মুদ্ৰাৰ বিভিন্ন প্ৰকাৰ আৰু মুদ্ৰা শ্ৰেণী বিভাজনৰ লগতে মুদ্ৰাই সৃষ্টি কৰা অসুবিধা আৰু মুদ্ৰাৰ যি ভূমিকা সেই সম্পৰ্কত আলোচনা কৰিবলৈ বিচাৰিছোঁ আহাচোন আমি এতিয়া ভিডিঅ'টো চাওঁ আজি আমি তৃতীয়টো ভিডিঅ' আগবঢ়াবলৈ লৈছোঁ আমি দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ধাৰাবাহিকভাৱে পাঠৰ ভিডিঅ' বনাই প্ৰেৰণ কৰি আছোঁ তো আমি ইতিমধ্যে দশম শ্ৰেণীৰ অৰ্থনীতি বিজ্ঞানৰ মুদ্ৰা আৰু বেংক ব্যৱস্থা এই মুদ্ৰা আৰু বেংক ব্যৱস্থাৰ প্ৰথমটো ভিডিঅ' আছিলে বিনিময় প্ৰথাৰ ওপৰত তাৰপিছত আমি দ্বিতীয়টো ভিডিঅ' বনাইছোঁ দ্বিতীয় ভিডিঅ'টোত আছিলে মুদ্ৰাৰ ক্ৰম বিকাশ আৰু মুদ্ৰাৰ কাৰ্যাৱলীৰ ওপৰত বনাইছিলোঁ আজি আমি তৃতীয়টো ভিডিঅ' তোমালোকৰ বাবে আগবঢ়াবলৈ লৈছোঁ এই তৃতীয়টো ভিডিঅ' হ'ল মুদ্ৰাৰ শ্ৰেণী বিভাজন মুদ্ৰাৰ শ্ৰেণী বিভাজনৰ ওপৰত আজি কিছু কথা আলোচনা কৰিম আৰু তোমালোকে আশা কৰোঁ কথাখিনি খুব মন দি শুনিবা তো এতিয়া কথা হ'ল কি যে মুদ্ৰাৰ শ্ৰেণী বিভাজন বুলি ক'লে বহল অৰ্থত মুদ্ৰা দুটা শ্ৰেণীত ভাগ কৰা হয় প্ৰথমটো হ'ল হিচাপ নিকাচৰ মুদ্ৰা আৰু দ্বিতীয়টো হ'ল প্ৰকৃত মুদ্ৰা এতিয়া আমাৰ প্ৰশ্ন হ'ল হিচাপ নিকাচৰ মুদ্ৰা কি আৰু প্ৰকৃত মুদ্ৰা কি তো হিচাপ নিকাচৰ মুদ্ৰা হ'ল হিচাপ নিকাচৰ ক্ষেত্ৰত যি মুদ্ৰাৰ ব্যৱহাৰ কৰা হয় সেইটোৱেই হৈছে হিচাপ নিকাচৰ মুদ্ৰা আমাৰ মনত এইখিনিতে প্ৰশ্ন আহিব যে প্ৰকৃত মুদ্ৰাবোৰ হিচাপ নিকাচৰ মুদ্ৰা নহয় নেকি সেইটো শুদ্ধ নহয় আচলতে প্ৰকৃত মুদ্ৰাবোৰো হিচাপ নিকাচৰ মুদ্ৰা হয় ধৰা পাঁচশ টকা এটা পাঁচশ টকা আমি যদি হিচাপত সোমাওঁ তেতিয়াহ'লে পাঁচশ টকাটো পাঁচশই হৈ থাকিব কিন্তু পাঁচশ টকীয়া নোটখন কেতিয়াবা সলনি হৈ নতুন আকৃতিত হ'ব পাৰে ধৰি লোৱা আগত পুৰণি যেতিয়া আছিল পাঁচশটকীয়া নোটখন তেতিয়া বেলেগ আছিল আৰু এতিয়া নতুন পাঁচশ টকীয়া নোটখন বেলেগ অৰ্থাৎ আকাৰ আকৃতি সলনি হ'ব পাৰে প্ৰকৃত মুদ্ৰা আৰু সেই পাঁচশটকীয়া নোটখন হৈছে প্ৰকৃত মুদ্ৰা তাৰমানে প্ৰকৃত মুদ্ৰাটোৰ ৰূপ সলনি হ'ব পাৰে নাইবা আকাৰ আকৃতি সলনি হ'ব পাৰে কিন্তু হিচাপৰ সলনি নহয় তুমি নতুন পাঁচশ টকীয়া নোটটো পাঁচশ টকাই হিচাপ কৰা হ'ব আৰু পুৰণিখনো পাঁচশ টকাই হিচাপ কৰা হ'ব আন এটা উদাহৰণেৰে এই কথাটো স্পষ্ট কৰিব খুজিছোঁ যে ধৰা হ'ল ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ যিটো পদ বা প্ৰধানমন্ত্ৰীৰ যিটো বাপ সেইটো প্ৰধানমন্ত্ৰীৰ বাপটো আৰু প্ৰধানমন্ত্ৰীৰ ব্যক্তিজন তো প্ৰধানমন্ত্ৰীৰ বাপটো সদায় প্ৰধানমন্ত্ৰীয়ে হৈ থাকিব কিন্তু ব্যক্তিজন সলনি হ'ব পাৰে আগতে যিজন প্ৰধানমন্ত্ৰী আছিল এতিয়া সেইজন নাই তো নতুন প্ৰধানমন্ত্ৰী আহিছে মানুহজন সলনি হ'ব পাৰে কিন্তু তাৰ পদটো সলনি নহয় পদটো হৈছে হিচাপ নিকাচৰ মুদ্ৰা কিন্তু ব্যক্তিজন হৈছে প্ৰকৃত মুদ্ৰা এইখিনি হ'ল মুদ্ৰাৰ শ্ৰেণীবিভাজনৰ বহল অৰ্থত কৰা দুটা ভাগ হিচাপ নিকাচৰ মুদ্ৰা আৰু প্ৰকৃত মুদ্ৰা আশা কৰোঁ তোমালোকে কথাখিনি স্পষ্টভাৱে বুজি পাইছা তো এতিয়া আমি ইয়াৰ পিছৰ যি মুদ্ৰাৰ বিভাজন আছে মুদ্ৰাৰ বিভিন্ন শ্ৰেণী বিভাগ আছে সেই শ্ৰেণীবিভাগ সম্পৰ্কে আলোচনা কৰিম আমি যি বহল অৰ্থত মুদ্ৰাৰ দুটা ভাগৰ কথা আলোচনা কৰিছিলোঁ হিচাপ নিকাচৰ মুদ্ৰা আৰু প্ৰকৃত মুদ্ৰা তো হিচাপ নিকাচৰ মুদ্ৰাটোৰ বিভিন্ন ধৰণে ভাগ কৰাটো সম্ভৱ নহয় বা ভাগ কৰা নহয় কিন্তু প্ৰকৃত মুদ্ৰা বিভিন্ন সময়ত বিভিন্ন পৰ্যায় অতিক্ৰম কৰাৰ লগে লগে প্ৰকৃত মুদ্ৰাৰ বিভিন্ন শ্ৰেণী বিভাজন হৈ আহি আছে আৰু সেই বিভিন্ন সময়ত বিভিন্ন শ্ৰেণী বিভাজন হৈছে বিভিন্ন কৰ্মৰ ক্ষেত্ৰত বা বিভিন্ন ক্ষেত্ৰত ইয়াৰ শ্ৰেণী বিভাজন বেলেগ বেলেগ হৈছে তো সেয়েহে এটা কথা ক'ব পৰা যায় যে সামগ্ৰীৰ প্ৰকৃত মূল্য অৰ্থাৎ বিভিন্ন সময়ত বিভিন্ন সামগ্ৰীয়ে প্ৰকৃত মুদ্ৰাৰ ভূমিকা পালন কৰি আহিছে কেতিয়াবা যদি বিনিময় বস্তুৰ সলনি বস্তু বিনিময় বস্তুটোৱেই প্ৰকৃত মুদ্ৰা হৈছে আকৌ কেতিয়াবা জন্তুমানত জন্তুটো প্ৰকৃত মুদ্ৰা হৈছে তো এই ধৰণে বিভিন্ন সময়ত বিভিন্ন সামগ্ৰীয়ে মুদ্ৰাৰ ভূমিকা পালন কৰি আহিছে ত' মুদ্ৰাৰ ক্ৰম বিকাশ সম্পৰ্কে ইতিমধ্যে আলোচনা কৰা হৈছে আৰু সেইকাৰণে ইয়াৰ এই ক্ৰম বিকাশৰ ধাৰাৰ ওপৰত ভিত্তি কৰি বৰ্তমানলৈকে যিধৰণে মুদ্ৰাই তাৰ কাৰ্য কৰি আহিছে তাৰ কাৰ্যৰ ওপৰত ভিত্তি কৰি তো মুদ্ৰাক বহুতো ভাগত ভাগ কৰা হৈছে প প্ৰকৃত মুদ্ৰা কেইবা প্ৰকাৰৰো আছে মই মাতি দিছোঁ এক নম্বৰ হৈছে সামগ্ৰী মুদ্ৰা যাক ইংৰাজীত কমুটিটিমানি বুলি কোৱা হয় দুই নম্বৰ হৈছে জন্তু মুদ্ৰা বা এনিমেল মানি বুলি যাক কোৱা হয় তিনি নম্বৰটো হৈছে ধাতুগত মুদ্ৰা যাক মেটেলিক মানি বুলি ইংৰাজীত কোৱা হয় চাৰি নম্বৰ হৈছে কাগজী মুদ্ৰা যাক পেপাৰ মানি বুলি কোৱা হয় পাঁচ নম্বৰ হৈছে বিহিত মুদ্ৰা যাক লিগেল টেণ্ডাৰ মানি বুলি কোৱা হয় ছয় নম্বৰ হৈছে অবিহিত মুদ্ৰা যাক নন লিগেল টেণ্ডাৰ মানি বুলি কোৱা হয় আৰু সাত নম্বৰ হৈছে আদেশী মুদ্ৰা যাক ফিয়েট মানি বুলি কোৱা হয় আঠ নম্বৰ প্ৰতীক মুদ্ৰা যাক চেক মানি বুলি চৰি টকেন মানি বুলি কোৱা হয় আৰু নম্বৰ হৈছে চেক মুদ্ৰা চেক মুদ্ৰাক চেক মানি বুলি কোৱা হয় দহ নম্বৰ মান মুদ্ৰা তাক ষ্টেণ্ডাৰ্ড মানি বুলি কোৱা হয় এঘাৰ নম্বৰ টপট মুদ্ৰা যাক হট মানি বুলি কোৱা হয় আৰু বাৰ নম্বৰ সংকুচিত মুদ্ৰা যাক ডিয়াৰ মানি বুলি কোৱা হয় তেৰ নম্বৰ সুলভ মুদ্ৰা ইজি মানি বুলি কোৱা হয় আৰু চৈধ্য নম্বৰ কলা মুদ্ৰা যাক ব্লেক মানি বুলি কোৱা হয় আৰু শেষত পোন্ধৰ নম্বৰত হ'ল উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰা বা যাক হাই পাৱাৰ মানি বুলি কোৱা হয় এতিয়া এই প্ৰতিবিধ মুদ্ৰাই প্ৰতিবিধ মুদ্ৰাৰে এখন নিৰ্দিষ্ট নিৰ্দিষ্ট ধাৰণা আছে তাৰ সেই প্ৰতিকবিধ মুদ্ৰাৰ বিষয়ে আমি জানিব লাগিব আর সেই লগে লগে সে আসলতে কি মুদ্রা হয় জানিব লাগিব ওটিকে আমি ভিডিওটির পরবর্তী অংশবিল আমি এই পরবর্তী অংশ আমি এই কর বিষয়ে আলোচনা করে তোমালোকে ভিডিওটি খুব মনোযোগেৰে শুনা মুদ্রার বিভাগৰ প্ৰথমটো ভাগ হল সামগ্ৰী মুদ্রা তো আমি যেতিয়া মুদ্ৰাৰ ক্ৰম বিকাশ আলোচনা কৰিছিলোঁ ক্ৰম বিকাশৰ পৰ্যায় আলোচনা কৰিছিলোঁ তেতিয়া যেতিয়া আমি বিনিময় প্ৰথা আলোচনা কৰিছিলোঁ বিনিময় প্ৰথাত কি হৈছিল যে বস্তুৰ সলনি বস্তু বিনিময় কৰাটোৱে কি আছিল বিনিময় প্ৰথা আছিল আৰু সেই বস্তু বা সামগ্ৰীবিধেই মুদ্ৰাৰ আকাৰ ধাৰণ কৰিছিল আৰু সেইটোকেই কি বুলি কোৱা হয় সামগ্ৰী মুদ্ৰা বুলি কোৱা হয় যিহেতু বিনিময় পথাৰত সামগ্ৰীৰ মুদ্ৰা আছিল গতিকে সেই মুদ্ৰাবিধক সামগ্ৰী মুদ্ৰা বুলি কোৱা হয় এতিয়া আহিছোঁ আমি দ্বিতীয় যিটো প্ৰকাৰ মুদ্ৰা সেইটো সেইটো হ'ল জন্তু মুদ্ৰা তো আমি মুদ্ৰাৰ যিটো কাৰ্যাৱলী আছিল মুদ্ৰাৰ যিটো পৰ্যায় আছিল মুদ্ৰাৰ পৰ্যায়ৰ আমি বিকাশৰ যিটো পৰ্যায় সেই পৰ্যায়ৰ আমি দ্বিতীয় পৰ্যায়ত পাইছিলোঁ যে জন্তু মুদ্ৰা বা জন্তু মান মুদ্ৰা তো তাত বিশেষকৈ ছাগলী আমি আগতেও কৈছোঁ যে কলা ৰঙৰ ছাগলীক মুদ্ৰা হিচাপে ব্যৱহাৰ কৰা হৈছিল আৰু বিনিময়ৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰা হৈছিল আৰু সেইকাৰণে সেইটোক জন্তু মান মুদ্ৰা বুলি কোৱা হয় তো এতিয়া আহিল আমাৰ তৃতীয় ভাগটো তৃতীয় ভাগটো হ'ল ধাতুগত মুদ্ৰা ধাতুগত মুদ্ৰাৰ কথাও আমি মুদ্ৰাৰ যেতিয়া তৃতীয় পৰ্যায় আছিল তৃতীয় পৰ্যায় মুদ্ৰাৰ বিকাশৰ তৃতীয় পৰ্যায়ত আমি ধাতুগত মুদ্ৰাৰ কথা কৈছিলোঁ তেতিয়া সোণ বা ৰূপৰ টুকুৰা সোণবাৰ ৰূপক মুদ্ৰা হিচাপে ব্যৱহাৰ কৰা হৈছিল আৰু বিনিময় মাধ্যম হিচাপে সোণবাৰ ৰূপ ব্যৱহাৰ কৰাৰ কাৰণে এটা কি বুলি কোৱা হৈছিল ধাতুগত মুদ্ৰা বুলি কোৱা হৈছিল এতিয়া আহিছোঁ মুদ্ৰাৰ যিটো চতুৰ্থ শ্ৰেণীবিভাগ চতুৰ্থ ভাগটো হৈছে কাগজী মুদ্ৰা কাগজী মুদ্ৰাৰ কথা ক'বলৈ যাওঁতে ধাতুগত মুদ্ৰাৰ বিভিন্ন অসুবিধা আঁতৰাই তাৰ ঠাইত সকলোবোৰ পৃথিৱীৰ ৰাষ্ট্ৰই কাগজী মুদ্ৰা প্ৰচলন কৰি ল'লে আৰু কাগজী মুদ্ৰা আকৌ দুই শ্ৰেণীৰ কাগজী মুদ্ৰা আছিল তো সেই দুই শ্ৰেণীৰ কাগজী মুদ্ৰা হ'ল কি এটা হ'ল এবিধ হ'ল প্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰা আৰু আনবিধ হ'ল অপ্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰা তো এই কাগজী মুদ্ৰাৰ সমমূল্যৰ সোণ বা ৰূপলৈ যেতিয়া পৰিৱৰ্তন হয় সেইটোকে কি বুলি কোৱা হয় প্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰা বুলি কোৱা হৈছিল উদাহৰণস্বৰূপে এশ টকাৰ কাগজী মুদ্ৰা এশ টকা মূল্যৰ সোণ বা ৰূপলৈ যেতিয়া পৰিৱৰ্তন কৰিব পৰা যায় তো সেইটোকে কি বুলি কোৱা হৈছিল প্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰা আৰু কিন্তু বৰ্তমানৰ যি কাগজী মুদ্ৰা সেই কাগজী মুদ্ৰা হ'ল অপ্ৰতিনিধিত্বমূলক বা অপৰিৱৰ্তনীয় কাগজী মুদ্ৰা এই মুদ্ৰা পূৰ্বৰ দৰে কোন বা ৰূপলৈ ৰূপান্তৰ কৰিব পৰা নাযায় এয়া আছিল কাগজী মুদ্ৰাৰ ভাগ কিন্তু বৰ্তমান পৃথিৱীৰ সকলো দেশতে এই অপৰিৱৰ্তনীয় কাগজী মুদ্ৰা বা অপ্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰাই প্ৰচলন হৈ আছে আৰু ইয়াৰ পিছৰ পঞ্চমটো হ'ল কি যে বিহিত মুদ্ৰা বিহিত মুদ্ৰাক কয় যে যি মুদ্ৰা গ্ৰহণ নকৰিলে ৰাষ্ট্ৰই বিধিসন্মত ব্যৱস্থা ল'ব পাৰে অৰ্থাৎ ৰাষ্ট্ৰৰ বিধিগতভাৱে যি মুদ্ৰাৰ প্ৰচলন কৰা হয় আইনগতভাৱে যি মুদ্ৰাৰ প্ৰচলন কৰা হয় সেইটোকে বিহিত মুদ্ৰা বুলি কোৱা হয় এতিয়া আমাৰ ভাৰতবৰ্ষত কাগজী মুদ্ৰা আৰু বিশেষ ধৰণৰ ধাতুমুদ্ৰা কইণ্টছ মানে বুলি কোৱা হয় টেন ৰুপিজ কইণ্টছ বা ফাইভ ৰুপিজ কইণ্টছ এইবোৰ হৈছে বিহিত মুদ্ৰা ইয়াক যদি কোনোবাই গ্ৰহণ নকৰে তেতিয়াহ'লে আইনে তেওঁক বাধ্য কৰাব পাৰে বা তেওঁ আইনমতে গ্ৰহণ কৰিবলৈ বাধ্য গতিকে তাকে কি বুলি কোৱা হয় বিহিত মুদ্ৰি মুদ্ৰা বুলি কোৱা হয় বিহিত মুদ্ৰাৰ আকৌ দুটা ভাগ আছে এটা হ'ল সসীম বিহিত মুদ্ৰা আৰু এটা হ'ল অসীম বিহিত মুদ্ৰা তো তেতিয়াহ'লে সসীম বিহিত মুদ্ৰা কি আৰু অসীম বিহিত মুদ্ৰা কি সেইটো কথাও আমি জানিব লাগিব যি বিহিত মুদ্ৰাৰ সহায়ত সীমিত মূল্যৰ লেনদেনহে কৰিবলৈ সম্ভৱ হয় সেই মুদ্ৰাক সসীম বিহিত মুদ্ৰা বুলি কোৱা হয় এই মুদ্ৰা নাথাকিলে কিছু লেনদেনৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হ'ব অৰ্থাৎ এশ টকাৰে এশ টকাৰ মুদ্ৰা বা এশ টকাৰ কাগজী মুদ্ৰা এখনেৰে বা এশ টকাৰ নোট এখনেৰে এশ টকা পৰিমাণৰে লেনদেন কৰিব পৰা যাব সেইটো হ'ল অ অসীম বিহীত মুদ্ৰা আৰু দ্বিতীয়টো হৈছে কি অসীম বিহিত মুদ্ৰা এই অসীম বিহিত মুদ্ৰা হ'ল কি যে যি মুদ্ৰাই কম মূল্যৰ কাগজী মুদ্ৰা বা ধাতুমুদ্ৰা এই ক্ষেত্ৰত সীমিত বা অসীম বিহিত মুদ্ৰাৰ উদাহৰণ অধিক মূল্যৰ মুদ্ৰা হ'ব অসীম বিহিত মুদ্ৰা মুদ্ৰাই এই ক্ষেত্ৰত অসীম বিহিত মুদ্ৰাৰ সৃষ্টি এই মুদ্ৰাৰ সহায়ত অধিক মূল্যৰ লেনদেন সম্পাদন কৰিব পাৰি উদাহৰণ এটা আছে দহ লাখ টকা এই মুদ্ৰাৰ ৰূপতেই আদায় দিব পাৰি আৰু এইটোকে কি বুলি কোৱা হয় অসীম বিহিত মুদ্ৰা বুলি কোৱা হয় তাৰপিছত যিটো ষষ্ঠ ভাগ শ্ৰেণীবিভাগ ষষ্ঠ শ্ৰেণীবিভাগটো আছে যি মুদ্ৰাৰ অবিহিত মুদ্ৰা ষষ্ঠ ভাগটো হৈছে অবিহিত মুদ্ৰা যি মুদ্ৰাৰ গ্ৰহণযোগ্যতা আইন সংগত নহয় অৰ্থাৎ যাক গ্ৰহণ কৰিলেও আইন যি মুদ্ৰা গ্ৰহণ নকৰিলেও আইনে কোনো ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে সেই মুদ্ৰাকে অবিহিত মুদ্ৰা বুলি কোৱা হয় চেক মুদ্ৰা হ'ল অবিহিত মুদ্ৰাৰ এটা উদাহৰণ তো এজন মানুহে দোকান এখনলৈ গৈ কিছু সামগ্ৰী ক্ৰয় কৰিলে তেওঁ যদি এখন চেক দিয়ে তেতিয়া দোকানীজনে সেই চেকখন গ্ৰহণ নকৰিবও পাৰে দোকানী দোকানীজনে সেই চেকখন গ্ৰহণ নকৰিবও পাৰে আৰু দোকানীজনে যদি চেকখন গ্ৰহণ নকৰে তেতিয়া আইনে তাৰ ঠাইত কোনো ধৰণৰ ব্যৱস্থা ল'ব নোৱাৰে তো এনে মুদ্ৰাকে কি বুলি কোৱা হয় অবিহিত মুদ্ৰা বুলি কোৱা হয় যি মুদ্ৰা গ্ৰহণ নকৰিলেও আইনে কোনো বাধা দিব নোৱাৰে বা বাধ্যবাধকতাৰে আইনে গ্ৰহণ কৰাবলৈ বাধ্য কৰাব নোৱাৰে তেনে মুদ্ৰাকে কি বুলি কোৱা হয় অবিহিত মুদ্ৰা বুলি কোৱা হয় তাৰ পিছত সপ্তম যিটো ভাগ আছে সপ্তম ভাগটো হৈছে আদেশী মুদ্ৰা ত' চৰকাৰে আদেশৰ ভিত্তিত যি মুদ্ৰাৰ বিনিময় মাধ্যম হিচাপে গ্ৰহণ কৰা হয় সেই মুদ্ৰাকে আদেশী মুদ্ৰা বুলি কোৱা হয় চৰকাৰে আদেশ যোগে চৰকাৰে আদেশ যোগে সেই আদেশী মুদ্ৰা আছিল চৰকাৰী আদেশৰ ভিত্তিত যি মুদ্ৰা বিনিময়ৰ মাধ্যম হিচাপে গ্ৰহণ কৰা হয় সেই মুদ্ৰা হ'ব আদেশী মুদ্ৰা কাগজী বা ধাতুদ্ৰা বৰ্তমান আদেশী মুদ্ৰাৰূপে আমাৰ দেশত চলি আছে চৰকাৰী কৰ্তৃত্বৰ দ্বাৰা এই মুদ্ৰা সমৰ্থিত আৰু কোনোবাই যদি এই মুদ্ৰা গ্ৰহণ কৰিবলৈ ইচ্ছুক নহয় গতিকে তেওঁ আইনমতে জগৰীয়া তেওঁ এই মুদ্ৰা গ্ৰহণ কৰিবলৈ বাধ্য এইবাৰ অহা আন এটা মুদ্ৰাৰ প্ৰকাৰ প্ৰকৃত মুদ্ৰাৰ আন এটা প্ৰকাৰ সেয়া হৈছে প্ৰতীক মুদ্ৰা প্ৰতীক মুদ্ৰা হৈছে যি মুদ্ৰাৰ প্ৰদৰ্শিত মূল্য বা মুদ্ৰাটোত লিখি থকা মূল্য তাৰমানে এশ টকীয়া কাগ নোটখনত যি এশ টকা লিখা আছে সেই মুদ্ৰাটো বা বিছ টকীয়া বা পঞ্চাছ টকীয়া নোটখনত যি বিছ বা পঞ্চাছ টকীয়া নোট সেইটোক প্ৰদৰ্শিত মূল্য বুলি কোৱা হয় মুদ্ৰা এটাৰ প্ৰদৰ্শিত মূল্য লিখিত মূল্য বা লিখিত মূল্য ইয়াৰ অন্তৰ্নিহিত মূল্য বা ধাতুমূল্য ধাতুগত মূল্যতকৈ অধিক যদি দহ টকাৰ এটা কইন্স হয় তেতিয়াহ'লে দহ টকাৰ কইন্ছটোত প্ৰদৰ্শিত মূল্য হ'ল দহ টকা কিন্তু তাত যিখিনি পৰিমাণৰ ধাতু ব্যৱহাৰ কৰা হৈছে সেই ধাতুখিনিৰ মূল্য তাতকৈ কম আৰু সেইকাৰণে ইয়াক প্ৰতীক মুদ্ৰা বুলি কোৱা হয় বা এশ টকীয়া নোটখনত যি পৰিমাণৰ কাগজ ব্যৱহাৰ কৰা হৈছে সেইখিনিৰ মূল্য এশ টকাতকৈ কম সেইকাৰণে তাক প্ৰতীক মুদ্ৰা বুলি কোৱা হয় গতিকে প্ৰতীক মুদ্ৰা কাক বুলি সুধিলে আমি উত্তৰ দিম যে যি মুদ্ৰাৰ প্ৰদৰ্শিত মূল্য বা অন্তৰ্নিহিত মূল্য সেই মুদ্ৰাটোৰ ধাতুগত মূল্যতকৈ কম তেনে মুদ্ৰাকে প্ৰতীক মুদ্ৰা বুলি কোৱা হয় নৱম প্ৰকাৰটো হ'ল চেক মুদ্ৰা তো চেক তোমালোকে প্ৰত্যেকেই দেখিছা গতিকে চেকৰ বিষয়ে ক'বলগীয়া নাই আজি বৰ্তমান যুগত চেকতকৈ এতিয়া ওপৰলৈ গৈ ডিজিটেল মাধ্যমতহে ইয়াৰ লেনদেন হ'বলৈ আৰম্ভ কৰিছে গুগল পে' নাইবা পে'টিএম এনেকুৱা অৰ্থতহে ব্যৱহাৰ হ'বলৈ আৰম্ভ কৰিছে এই বস্তুবিলাকহে এতিয়া প্ৰাসংগিক হৈ পৰিছে আৰু চেকটো সকলোৱে জানে কিন্তু চেক প্ৰকৃততে মুদ্ৰা নহয় বহুতে চেকক মুদ্ৰা বুলি ভাবে যদিও প্ৰকৃততে চেক মুদ্ৰা নহয় মুদ্ৰা পৰিশোধ কৰা এটা মাধ্যমহে চেকৰ ব্যৱহাৰ জানিবলৈ তোমালোকে তোমালোকৰ ঘৰৰ যি অভিভাৱক আছে সেই অভিভাৱকৰ নামত বেংকত যি একাউণ্ট আছে সেই একাউণ্টৰ টকা তেওঁ চেক যোগে তেওঁ চেকবুকখন বেংকৰ পৰা যোগান ধৰা হয় আৰু তাত কোনো পৰিমাণ লিখা নাথাকে নিজে কিমান পৰিমাণৰ টকা আনক দিব তাত পৰিমাণটো লিখি তেওঁ চেকখন দিলেই তেওঁ একাউণ্টৰ পৰা সেই টকাখিনি মানুহজনৰ একাউণ্টলৈ যিজনক দিব সেই দিয়া মানুহজনৰ একাউণ্টলৈ ট্ৰেন্সফাৰ হয় এইখিনিতে কথা হ'ল কি যে চেকত লিখা পৰিমাণৰ মুদ্ৰা যিয়ে চেকখন লিখিব বা চেকখনত চহী কৰিব তেওঁৰ একাউণ্টত জমা থাকিব লাগিব নহ'লে যদি তেওঁ চেকখনত লিখিত মুদ্ৰাৰ পৰিমাণটো তেওঁৰ বেংক একাউণ্টত জমা নাথাকে তেতিয়াহ'লে এইটো এটা দোষ বুলি পৰিগণিত হয় আৰু ইয়াক বাউন্স চেক বুলি কোৱা হয় গতিকে চেকখন বাউন্স হোৱাটো এটা দোষ আৰু ই তাৰ কাৰণে শাস্তি হ'ব পাৰে গতিকে চেক মুদ্ৰাৰ প্ৰকৃততে মুদ্ৰা নহয় কিন্তু ই মুদ্ৰাৰ প্ৰায় সমপৰ্যায়ৰ আৰু সমপৰ্যায়ৰ হোৱা কাৰণে ইয়াক ধনাদেশ বা নিকট মুদ্ৰা বুলিও কোৱা হয় পৰীক্ষাত কেতিয়াবা তোমালোকৰ এটা সৰু প্ৰশ্ন আহে ধনাদেশ বুলিলে কি বুজা বা নিকট মুদ্ৰা বুলিলে কি বুজা আমি তেতিয়া উত্তৰটো এনেকৈ দিম যে যিবোৰ মুদ্ৰা বিহিত মুদ্ৰা নহয় কিন্তু ই মুদ্ৰাৰ পৰাই সমপৰ্যায়ৰ তেনেকুৱা মুদ্ৰাবোৰকে ধনাদেশ বা নিকট মুদ্ৰা বুলি কোৱা হয় যেনে উদাহৰণ হিচাপে আমি চেক মুদ্ৰাৰ কথা ক'ব পাৰোঁ এইবাৰ আহা মান মুদ্ৰা মান মুদ্ৰা হ'ল দেশখনৰ মুদ্ৰাৰ এটা একক এই এককৰ সৈতে বাকীবোৰৰ একক মূল্য সম্পৰ্কিত হৈ থাকে ভাৰতবৰ্ষৰ মান মুদ্ৰাটোক আমি টকাৰেই প্ৰকাশ কৰোঁ আকৌ ক'ৰবাত বেলেগ বেলেগ ইউনিটত প্ৰকাশ কৰা হয় ক'ৰবাত ৰুবল বুলি কোৱা হয় ক'ৰবাত ফ্ৰেংকছ বুলি কোৱা হয় ক'ৰবাত ডলাৰ বুলি কোৱা হয় তো ডলাৰ আকৌ দুই প্ৰকাৰত আছে আমেৰিকান ডলাৰ আৰু ইংলেণ্ডৰ ডলাৰ গতিকে বিভিন্ন নামেৰে কৰা হয় আৰু আমাৰ ভাৰতবৰ্ষত ইয়াক টকা বুলি উল্লেখ কৰা হৈছে ইয়াকে মান মুদ্ৰা বুলি কোৱা হয় এঘাৰ নম্বৰ মুদ্ৰাৰ বিভাগটো হৈছে তপত মুদ্ৰা বা সৎ মানি যাক ইংৰাজীত কোৱা হয় যেতিয়া গভীৰ অৰ্থনৈতিক সংকটৰ গড়াহত এখন দেশ পৰে তেতিয়া দেশখনৰ মুদ্ৰাৰ মূল্যত জল্পনা কল্পনাৰ অন্থ নাথাকে তাৰমানে মুদ্ৰাৰ মূল্যটো স্থিৰতা নাথাকে দেশখন যেতিয়া সংকটৰ গৰাহত পৰে যিকোনো কাৰণতে অৰ্থনৈতিক সংকটৰ গৰাহত পৰিব পাৰে হয়তো কোনোবা প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে হ'ব পাৰে নাইবা ক'ৰবাত যুদ্ধ বিগ্ৰহ বা ইত্যাদি কাৰণত কেতিয়াবা কেতিয়াবা এখন দেশত অৰ্থনৈতিক সংকটৰ গড়হত পৰে বা অৰ্থনৈতিক সংকটত পৰে তেতিয়া দেশখনৰ পৰা মুদ্ৰাৰ বা মূলধনৰ বহিৰ্গমন হয় বা বিদেশলৈ বহিৰ্গমন হোৱা দেখা যায় এনেধৰণৰ মূলধন বহিৰ্গমনকে তপত মুদ্ৰা বুলি কোৱা হয় বা তপত মুদ্ৰাৰ সৃষ্টি কৰে তেতিয়া যেতিয়া মুদ্ৰাৰ মূল্য কমি গৈ থাকে ধৰা উদাহৰণ হিচাপে ভাৰতবৰ্ষত যদি মুদ্ৰাৰ মূল্য বিভিন্ন কাৰণত কমি যাবলৈ আৰম্ভ কৰে তেতিয়া ভাৰতৰ যিসকল উদ্যোগপতি বা ব্যৱসায়ী আছে তেওঁলোকে ভাৰতবৰ্ষৰ পৰা গৈ ওচৰৰে অন্যান্য ৰাষ্ট্ৰত বাংলাদেশ পাকিস্তান বা অন্যান্য ৰাষ্ট্ৰত কি কৰে তেওঁলোকৰ বিনিয়োগ কৰিবলৈ আৰম্ভ কৰে কাৰণ এই ধৰণে যি মুদ্ৰা বহিৰ্গমন হয় দেশখনৰ পৰা ইয়াকে তপত মুদ্ৰা বুলি কোৱা হয় আন এটা মুদ্ৰাৰ বিভাগ হ'ল সংকুচিত মুদ্ৰা সংকুচিত মানে কমাই অনা বা সংকুচন কৰি অনা কেতিয়াবা কেতিয়াবা কি হয় বেংকৰ কাৰ্যৰ জৰিয়তে কেন্দ্ৰীয় বেংকৰ কাৰ্যৰ জৰিয়তে সংকুচিত মুদ্ৰাৰ সৃষ্টি কৰা হয় তোমালোকে জানাই যে দেশ এখনৰ মুদ্ৰাৰ যিটো যোগান সেই যোগানটো নিয়ন্ত্ৰণ কৰে কেন্দ্ৰীয় বেংকে আৰু আমাৰ ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক হ'ল ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া গতিকে যেতিয়া মুদ্ৰাৰ পৰিমাণটো নিয়ন্ত্ৰণ কৰে বা যোগানটো কেন্দ্ৰীয় বেংকে নিয়ন্ত্ৰণ কৰে তেতিয়া বিভিন্ন কাৰণত তেওঁলোকে কেতিয়াবা কি কৰে মানুহৰ হাতৰ পৰা বা মানুহে অধিক পৰিমাণৰ ঋণ ঋণ নল'বলৈ তেওঁলোকৰ যিটো বেংকৰ হাৰ বেংকৰ হাৰ মানে বেংকবিলাকে যিমান বাণিজ্যিক বেংকবিলাকে যিমান পৰিমাণৰ ঋণ জনসাধাৰণলৈ আগবঢ়ায় এই সকলোবোৰ ঋণ আচলতে ৰিজাৰ্ভ বেংকে তাৰ যিটো হাৰ বা সুদৰ হাৰ সেইটো নিয়ন্ত্ৰণ কৰে কেতিয়াবা তেওঁলোকে এই সুদৰ হাৰটো বঢ়াই দিয়ে আৰু বঢ়াই দিয়াৰ ফলত কিছু সময়ৰ কাৰণে মানুহে তেওঁলোকৰ ঋণ গ্ৰহণ কৰিবলৈ নিৰুৎসাহিত হয় বা ইচ্ছুক নহয় আৰু এইধৰণে যেতিয়া মুদ্ৰাৰ পৰিমাণ কমাই দিয়া হয় এইটোকে সংকুচিত মুদ্ৰা বুলি কোৱা হয় বিশেষকৈ মুদ্ৰাস্ফীতিৰ সময়ত যিটো সময়ত মুদ্ৰাৰ মূল্য কমি গৈ থাকে বা কমি যায় সেই মুদ্ৰাস্ফীতিৰ সময়তে ৰিজাৰ্ভ বেংকে এনেধৰণৰ কিছুমান কাম হাতত লোৱা বা কাৰ্য হাতত লোৱা দেখা যায় আৰু ইয়াৰ ফলত মুদ্ৰাৰ যোগানটো কমি গৈ বজাৰত যিটো দৰ সেই দৰটো নিয়ন্ত্ৰণলৈ আহে আৰু অহাৰ পিছত পুনৰ আগৰ অৱস্থা তেওঁলোকে আগৰ অৱস্থাত সৃষ্টি কৰে আৰু এইধৰণে সংকুচিত কৰা মুদ্ৰাকে সংকুচিত মুদ্ৰা বুলি কোৱা হয় তেৰ নম্বৰ মুদ্ৰাৰ ভাগটো হ'ল সুলভ মুদ্ৰা ঠিক সংকুচিত মুদ্ৰাৰ ঠিক বিপৰীত যিটো এইটো হৈছে সুলভ মুদ্ৰা সুলভ মুদ্ৰা হৈছে কি কেন্দ্ৰীয় বেংকে সুদৰ হাৰ হাস কৰিলে ঋণ লওঁতে অধিক ঋণ ল'ব বিচাৰিব আৰু মুদ্ৰাৰ যোগান বৃদ্ধি হ'ব আৰু মুদ্ৰাৰ যোগান বৃদ্ধি হোৱাৰ ফলস্বৰূপে যি বজাৰৰ যিটো দৰ সেই দৰটো বাঢ়িব বা বস্তুৰ মূল্য বৃদ্ধি পাব আৰু এই ধৰণে যি মুদ্ৰা সৃষ্টি কৰা হ'ব অৰ্থাৎ বেংকৰ সাৰ সুদৰ হাৰটো কমাই দি হ্ৰাসটো ক্ৰম কমাই দি জনসাধাৰণক ঋণ ল'বলৈ উৎসাহিত কৰি যেতিয়া সাধাৰণ মূল্যস্তৰ বৃদ্ধি কৰা হয় বা মানুহৰ হাতত থকা মুদ্ৰাৰ পৰিমাণ যোগানটো বৃদ্ধি কৰা হয় আৰু ইয়াকে সুলভ মুদ্ৰা বুলি কোৱা হয় আৰু চৈধ্য নম্বৰ যিটো আছে চৈধ্য নম্বৰ ভাগটো হৈছে কলা মুদ্ৰা কলা মুদ্ৰা যাক ইংৰাজীত ব্লেক মানি বুলি কোৱা হয় আচলতে কলা মুদ্ৰা কি যে এজন মানুহৰ বৈধ উপাৰ্জনৰ বাহিৰেও যেতিয়া তেওঁৰ আৰু অন্যান্য মুদ্ৰা তেওঁৰ হাতত থাকে অৰ্থাৎ অবৈধ উপায়ে উপাৰ্জন কৰা মুদ্ৰাকে কি বুলি কোৱা হয় কলা মুদ্ৰা বুলি কোৱা হয় এজন মানুহে তেওঁৰ যি বৈধ উপাৰ্জন তেওঁৰ চাকৰিৰ দৰমহাই হওক বা ব্যৱসায়ৰ টকাই হওক চৰকাৰৰ সেইটোক বৈধ উপাৰ্জন বুলি কোৱা হয় কিন্তু যদি এজন মানুহে চাকৰি দিয়াৰ নামত মানুহৰ পৰা ঘোঁচ খায় ভেটি খায় অথচ তেওঁ বহুত টকা উপাৰ্জন কৰে কিন্তু সেই টকাবিলাকৰ উপাৰ্জনৰ কোনো বৈধ উৎসত তেওঁ দেখুৱাব নোৱাৰে সেইটোকে কলা মুদ্ৰা বুলি কোৱা হয় অৰ্থাৎ পৰীক্ষাত তোমালোকৰ যদি প্ৰশ্ন হয় কলা মুদ্ৰা কাক বোলে তেতিয়াহ'লে তোমালোকে লিখিব লাগিব যে যি যদি কোনোবা এজন লোকে তেওঁৰ মুদ্ৰাৰ উপাৰ্জনৰ বৈধ উৎস প্ৰকাশ কৰিব নোৱাৰে বা প্ৰমাণ কৰিব নোৱাৰে সেই মুদ্ৰাকে তেওঁ কলা মুদ্ৰা বুলি কোৱা হয় অৰ্থাৎ যি মুদ্ৰা বৈধ উপায়ে উপাৰ্জন কৰা নহয় অবৈধ উপায়ে উপাৰ্জন কৰা হয় তাকে কলা মুদ্ৰা বুলি কোৱা হয় আৰু এইবাৰ একেবাৰে শেষত আমাৰ যিটো মুদ্ৰাৰ বিভাগ আছে সেইটো হ'ল উচ্চ ক্ষমতাসম্পন্ন মুদ্ৰা বা ইংৰাজীত যাক হাই পাৱাৰ মানি বুলি কোৱা হয় দেশ এখনত যোগান ধৰা মুদ্ৰাৰ যিটো অংশ কেন্দ্ৰীয় বেংকে প্ৰত্যক্ষভাৱে নিয়ন্ত্ৰণ কৰে বা ৰিজাৰ্ভ বেংকে প্ৰত্যক্ষভাৱে নিয়ন্ত্ৰণ কৰে সেই অংশটোৱেই হ'ল উচ্চ সমতাসম্পন্ন মুদ্ৰা বা হাই পাৱাৰ মানি বুলি কোৱা হয় এই মুদ্ৰা নিয়ন্ত্ৰণৰ জৰিয়তে কেন্দ্ৰীয় বেংকে মুদ্ৰাৰ যোগান কম বেছি কৰিব পাৰে আৰু মুদ্ৰাৰ যোগান কম বেছি কৰাৰ অন্তৰালত দেশখনৰ যিটো সাধাৰণ মূল্য স্তৰ এই মূল্যস্তৰটো নিয়ন্ত্ৰণ কৰিবলৈ কেতিয়াবা কেতিয়াবা বজাৰত বস্তুৰ দাম যেতিয়া বাঢ়ি যায় তেতিয়া বাঢ়ি যোৱাত একমাত্ৰ কাৰণ হৈছে যে সাধাৰণ মানুহৰ হাতত যেতিয়া টকাৰ পৰিমাণটো বেছিকৈ থাকে তেতিয়া তেওঁলোকে বজাৰত বেছিকৈ বস্তু কিনিব বিচাৰে বা চাহিদা বেছি হয় আৰু তাৰ ফলস্বৰূপে দাম বৃদ্ধি হয় গতিকে ৰিজাৰ্ভ বেংকে কেতিয়াবা কেতিয়াবা কি কৰে মুদ্ৰাৰ যোগান কম বা বেছি কৰি দিয়ে বিভিন্ন উপায়ে তেওঁলোকৰ বিভিন্ন পদ্ধতি আছে এইটো এটা খুব ডাঙৰ এটা বিষয় আৰু সেইদৰেই তেওঁলোকে মুদ্ৰাৰ যোগান কম বা বেছি কৰে আৰু এই কম বেছি পৰিমাণ কৰি যি মুদ্ৰাৰ সৃষ্টি কৰা হয় ইয়াকেই উচ্চ সমতাসম্পন্ন মুদ্ৰা বা হাই পাৱাৰ মানি বুলি কোৱা হয় এইখিনি আছিলে তোমালোকৰ মুদ্ৰাৰ বিভিন্ন প্ৰকাৰ প্ৰকৃত মুদ্ৰাৰ বিভিন্ন প্ৰকাৰ তোমালোকে খুব ভালকৈ মন দি শুনিছা আৰু বুজিবলৈ চেষ্টা কৰিছা আৰু বাৰে বাৰে ভিডিঅ'টো ৰিপিট কৰি কথাবিলাক বুজিবলৈ চেষ্টা কৰিলে বুজিব পাৰিবা এইবাৰ আমি অলপ চমুকৈ আলোচনা কৰিবলৈ লৈছোঁ মুদ্ৰাৰ ভূমিকা ভূমিকা বুলি ক'লে মুদ্ৰাৰ যিটো গুৰুত্ব বা কি ধৰণৰ ৰ'ল প্লে কৰে মুদ্ৰাই তো আমি এক নম্বৰতে আলোচনা কৰিবলৈ লৈছোঁ মুদ্ৰাৰ বিনিময়ৰ মাধ্যম হিচাপে মুদ্ৰাৰ ভূমিকা বিনিময় প্ৰথা যেতিয়া আঁতৰি গ'ল বিভিন্ন অসুবিধাৰ কাৰণে বিনিময় প্ৰথা নোহোৱা হ'ল আৰু এই বিনিময়ৰ মাধ্যম হিচাপে সকলো বস্তু বা সেৱাৰ বিনিময়ৰ মাধ্যম হিচাপে মুদ্ৰা ব্যৱহাৰ হ'বলৈ ধৰিলে তেতিয়াৰ পৰাই মুদ্ৰাৰ এইটো এটা অতি গুৰুত্বপূৰ্ণ মাধ্যম হিচাপে চিহ্নিত হ'ল গতিকে এই বিনিময় ব্যৱস্থাটো সহজ বা সুলভ কৰি তোলা মুদ্ৰা হৈছে বিনিময়ৰ একমাত্ৰ মাধ্যম আৰু ই এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন মুদ্ৰাৰ ভূমিকাৰ যিটো দ্বিতীয় ভূমিকা আছিল সেইটো হ'ল কি যে যি ব্যৱস্থাত বজাৰৰ চাহিদা আৰু যোগানে উৎপাদন প্ৰক্ৰিয়াটো নিয়ন্ত্ৰণ কৰে চৰকাৰে নীতি নিৰ্দেশনাই নকৰে তো আমি জানোৱেই যে চাহিদা আৰু যোগানে বজাৰৰ যিটো উৎপাদন প্ৰক্ৰিয়া সেইটো নিয়ন্ত্ৰণ কৰে সেই ব্যৱস্থাটোৱে হ'ল বজাৰকেন্দ্ৰিক অৰ্থনীতি বা ইয়াকে বজাৰকেন্দ্ৰিক অৰ্থনীতি বুলি কোৱা হয় বজাৰকেন্দ্ৰিক অৰ্থনীতিত দৰ ব্যৱস্থা হ'ল এক প্ৰধান বৈশিষ্ট্য দৰ ব্যৱস্থাটো মুদ্ৰাৰ ওপৰত নিৰ্ভৰশীল অৰ্থাৎ যদি মুদ্ৰাৰ যোগান বৃদ্ধি হয় তেতিয়াহ'লে দাম বাঢ়িব আৰু মুদ্ৰাৰ যদি যোগান কমি যায় তেতিয়া হ'লে দাম কমিব এইটো হ'ল আমাৰ মুদ্ৰাৰ ওপৰত মুদ্ৰাৰ যি ভূমিকা লয় সেই ভূমিকাৰ ওপৰত বজাৰ ব্যৱস্থাটো নিয়ন্ত্ৰণ হয় আৰু ইয়াতে এই বজাৰৰ যি দৰ এই দৰ নিৰূপণৰ ক্ষেত্ৰত মুদ্ৰাৰ এইটো গুৰুত্বপূৰ্ণ ভূমিকা আছে এতিয়া আমি তৃতীয়টো মুদ্ৰাৰ ভূমিকা আলোচনা কৰিবলৈ লৈছোঁ যে যি ব্যৱস্থাত চৰকাৰী সিদ্ধান্তই সেই উৎপাদন প্ৰক্ৰিয়া নিৰ্ধাৰণ কৰে বজাৰে নকৰে সেই ব্যৱস্থাটোক সম্পদৰাজিৰ মূল্য মুদ্ৰাৰ মাধ্যমত প্ৰকাশ কৰা হয় এখন দেশত কিমান পৰিমাণৰ সম্পদ আছে বনজম্পদে হওক বা খনি সম্পদে হওক বা অন্যান্য সম্পদে হওক এই সম্পদসমূহৰ মূল্য মুদ্ৰাৰ বিনিময়ত মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা হয় বা দেশে এখনৰ জাতীয় আয় মুদ্ৰাৰ মাধ্যমেৰে প্ৰকাশ কৰা হয় গতিকে এইবোৰ প্ৰকাশ কৰাৰ ক্ষেত্ৰতো মুদ্ৰাই এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে এইখিনি আছিল মুদ্ৰাৰ ভূমিকা এইবাৰ আমি আলোচনা কৰিবলৈ লৈছোঁ মুদ্ৰাৰ অসুবিধাসমূহ মুদ্ৰাই যে সকলো ক্ষেত্ৰতে আমাক সুবিধাৰ সৃষ্টি কৰি দিছে এনে নহয় বহুত ক্ষেত্ৰত মুদ্ৰাই কিছুমান অসুবিধাৰো সৃষ্টি কৰিছে মুদ্ৰাইনো কি কি অসুবিধাৰ সৃষ্টি কৰিছে সেইখিনি আমি এতিয়া চাব খুজিছোঁ মুদ্ৰাই সৃষ্টি কৰা অসুবিধাৰ প্ৰথম অসুবিধাটো হ'ল যদিহে মুদ্ৰাৰ মূল্যৰ স্থিৰতা নাথাকে তেতিয়াহ'লে যিসকল সীমিত আয়ৰ ব্যক্তি অৰ্থাৎ ফিক্সড পে' পোৱা যিসকল দৰমহা পোৱা বা সীমিত আয় কম দৰমহাৰ মানুহ কম উপাৰ্জনৰ মানুহ তেওঁলোকৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হয় সঘনাই যদি বজাৰত বস্তু এটাৰ মূল্য উঠা নমা কৰি থাকে তেতিয়াহ'লে তেওঁলোকে তেওঁলোকৰ দৈনন্দিন যি বাজেট সেই বাজেট প্ৰস্তুত কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সৃষ্টি হয় সেইকাৰণে মুদ্ৰাৰ মূল্যৰ স্থিৰতা থাকিব লাগিব আৰু স্থিৰতা নাথাকিলেই সমস্যাৰ সৃষ্টি হয় এইটোৱে হৈছে মুদ্ৰাই সৃষ্টি কৰা এটা প্ৰধান অসুবিধা এতিয়া আমি মুদ্ৰাই সৃষ্টি কৰা দ্বিতীয় অসুবিধাটো লৈছোঁ দ্বিতীয় অসুবিধাটো হ'ল যে মুদ্ৰাই সামাজিক বৈষম্যৰ সৃষ্টি কৰে সামাজিক বৈষম্য বুলি ক'লে ধনী দুখীয়া এই দুটা শ্ৰেণীকে আমি প্ৰধানকৈ চকুত পৰে তো যিসকলৰ হাতত মুদ্ৰাৰ পৰিমাণ বেছিকৈ থাকে আৰু তেওঁলোকে সমাজৰ যিসকল আদ্যৱন্ত ব্যক্তি বুলি কোৱা হয় সেই লোকসকল সমাজৰ এক বিশেষ দৃষ্টিৰে চোৱা হয় গতিকে সামাজিক বৈষম্যৰ সৃষ্টি কৰাত মুদ্ৰাৰ ভূমিকা যথেষ্ট বেছি আৰু যিসকলৰ উপাৰ্জন কম টকা নাই বুলি আমি কওঁ গাঁৱৰ ভাষাত গতিকে তেতিয়া সেইসকলক অলপ হীনমান্যতাৰ চকুৰে চোৱা হয় গতিকে ই সামাজৰ সামাজিক বৈষম্যৰ সৃষ্টি কৰে এইটো এটা মুদ্ৰাই সৃষ্টি কৰা অন্যতম অসুবিধাৰূপে বৰ্তমান সমাজত দেখা গৈছে এইবাৰ অহা মুদ্ৰাই সৃষ্টি কৰা তৃতীয়টো অসুবিধা তৃতীয় অসুবিধা কি যে মুদ্ৰাৰ প্ৰতি থকা দুৰ্বলতাই সামাজিক মূল্যবোধৰ অৱক্ষয়ৰ কাৰণ হ'ব পাৰে মুদ্ৰাৰ প্ৰতি থকা যিটো দুৰ্বলতা মানুহে সকলোৱে টকা বিচাৰে আৰু বিচৰাৰ ফলত সামাজিক মূল্যবোধৰ অৱক্ষয় হ'ব পাৰে সামাজিক মূল্যবোধ বুলি কোৱাৰ লগে লগে দুৰ্নীতি অনিয়ম অবিচাৰ চুৰি ডকাইতি হত্যালণ্ঠন ইত্যাদি এই সকলোবোৰ কামৰ অন্তৰালত মুদ্ৰা জড়িত হৈ থাকে যদিহে মানুহে টকা নিবিচাৰে বা টকা নালাগিলেহেঁতেন তেতিয়াহ'লে মানুহে এই সামাজিক যাক অন্যায় বা অবিচার লুণ্ঠন এই বকরলেহে গতি আমি কব যে মুদ্ৰাই এই একটা সমাজের সামাজিক মূল্যবোধৰ অবক্ষয়ের ক্ষেত্রে একটা গুরুত্বপূর্ণ ভূমিকা গ্রহণ করেছে আর এটা যথেষ্ট ডর অসুবিধার সৃষ্টি করেছে গতি যত লন্ড অর্ডার সিটুয়ে বা আইন শৃঙ্খলা পরিস্থিতি নিয়ন্ত্রণ করব প্রতি মাহে বহুতো টকা ব্যয় কৰিবলগীয়া হৈছে আৰু যদি মুদ্ৰাই এই সমস্যাটোৰ সৃষ্টি নকৰিলেহেঁতেন তেতিয়াহ'লে চৰকাৰে এই টকাসমূহ সমাজৰ উন্নয়নৰ কামত খৰচ কৰিব পাৰিলেহেঁতেন এতিয়া অহা মুদ্ৰাই সৃষ্টি কৰা যিটো শেষৰ অসুবিধা সেইটো হ'ল কলা মুদ্ৰাৰ সৃষ্টি ইতিমধ্যে মই আগত কলা মুদ্ৰাৰ বিষয়ে কওঁতে কৈছোৱেই যে যি মুদ্ৰাৰ উপাৰ্জন বৈধ নহয় যি মুদ্ৰাৰ উপাৰ্জনৰ বৈধ উচ্চ নাথাকে তাকে কলা মুদ্ৰা বুলি কোৱা হয় আৰু কলা মুদ্ৰাই কি কৰে অৰ্থনৈতিক অপৰাধ যেনে আয়কৰ ফাঁকি বা অন্যান্য এই ধৰণৰ কামত জড়িত যিসকল ব্যক্তি সেইসকল সমাজত অপৰাধী ব্যক্তিৰ সৃষ্টি কৰে আৰু এনেবোৰ অপৰাধৰ ফলতে চৰকাৰে ৰাজহ হেৰুৱাবলগীয়া হয় বা চৰকাৰে যি তেওঁলোকৰ উপাৰ্জন সেই উপাৰ্জন হেৰুৱাবলগীয়া হয় আৰু ইয়াৰ যিটো ফল সেই ফলটো সুদূৰ প্ৰসাৰী হয় যাৰ ফলত চৰকাৰে যি ৰাজহ হেৰুৱাই বা কৰ নাপায় নোপোৱাৰ ফলত ঘাটী বাজেটৰ সৃষ্টি হয় আৰু সেই ঘাটী বাজে বাজেটে সামাজিক উন্নয়নত বাধাৰ সৃষ্টি কৰে গতিকে এইখিনিয়ে আছিল মুদ্ৰাৰ বিভিন্ন প্ৰকাৰ মুদ্ৰাৰ ভূমিকা আৰু মুদ্ৰাৰ অসুবিধা গতিকে তোমালোকে মুদ্ৰাৰ এই বিষয়ে যিখিনি মই ক'লো ক'লোঁ এইখিনি ভালকৈ বুজিবলৈ চেষ্টা কৰা এতিয়া আমি কেইটামান প্ৰশ্ন লৈ আহিছোঁ প্ৰশ্নকেইটা হৈছে কি এক নম্বৰ হিচাপ নিকাচৰ মুদ্ৰা আৰু প্ৰকৃত মুদ্ৰা কাক বোলে দুই নম্বৰ বিহিত আৰু অবিহিত মুদ্ৰা কি উদাহৰণসহ লিখা তিনি নম্বৰ কলা মুদ্ৰা বুলিলে কি বুজা চাৰি নম্বৰ মুদ্ৰাৰ ভূমিকা চমুকৈ লিখা পাঁচ নম্বৰ মুদ্ৰাৰ অসুবিধাসমূহ চমুকৈ বৰ্ণনা কৰা ছয় নম্বৰ নিকট মুদ্ৰা বুলিলে কি বুজা সাত নম্বৰ প্ৰতীক প্ৰতীক মুদ্ৰা কাক বোলে আঠ নম্বৰ সসীম বিহিত আৰু অসীম বিহিত মুদ্ৰাৰ মাজত পাৰ্থক্য কি আৰু ন নম্বৰ বজাৰকেন্দ্ৰিক অৰ্থনীতি বুলিলে কি বুজা বজাৰকেন্দ্ৰিক অৰ্থনীতি বুলিলে কি বুজা আৰু দহ নম্বৰ ধনাদেশ বা নিকট মুদ্ৰা বুলিলে কি বুজা এইখিনিয়ে আছিল আজিৰ যিটো মুদ্ৰাৰ সম্পৰ্কীয় পাঠ এইখিনি গতিকে আটাইকে মৰম জনাই আজিৰ পাঠটো ইমানতে সামৰিছোঁ নমস্কাৰ